Is it visible now, all of you? Hello, all of you. Just type it here. Hello, all of you. Okay. So now let more people. আৰু কেইজনমানক গেদাৰ হৈ ল'ব দিয়ে। অ'কে অ'কে মই ইয়াত দেখা পাইছোঁ। চ' আজি মই আপোনালোকক দেখুৱাম কেনেকৈ গুগল ক্লাছৰুমত পৰীক্ষা আমি এণ্টাৰ কৰিম। যিকোনো এটা পেপাৰত এতিয়া চব বেছিভাগৰ কনফিউজন আছে, ক্লাছ কোড কি হয়, নহয় জানো ক্লাছ কোড কি হয়। এতিয়া প্ৰতিটো ছাবজেক্টৰে ক্লাছ কোডটো পৰীক্ষাৰ ঠিক 15 মিনিটছ আগতে হোৱাটছআপ গ্ৰুপত দিয়া হ'ব। এতিয়া যদি আপোনালোকক ক্লাছ কোডটো দি দিয়া হয়, ক্লাছ কোডটো দি দিলে কি হ'ব, আপোনালোকে কুৱেশ্যন পেপাৰটো দেখা পায়ে যাব। বুজি পাইছে? ক্লাছ কোডটো এণ্টাৰ কৰিলে কুৱেশ্যন পেপাৰ দেখা পাই যাব। কুৱেশ্যন পেপাৰ দেখা পালেতো জানেই কি হ'ব, নহয় জানো? তো ক্লাছ কোডটো আপোনালোকে পৰীক্ষাৰ যোনদিনা হ'ব, যিকোনো এটা ছাবজেক্টৰ, ফৰ এক্সাম্পল ছায়েন্সৰ ক্লাছ কোডটো আপুনি পাব ছায়েন্সৰ এক্সামৰ 15 মিনিটমান আগতে। বুজি পাইছে? তো এতিয়া আপোনালোকে মোৰ হোৱাটছআপ নম্বৰটো মই আপোনালোকক মই স্ক্ৰীণত লিখি দিছোঁ। মোৰ হোৱাটছআপ নম্বৰত আপোনালোকে ভইচ মেছেজ পঠিয়াব, টেক্সট মেছেজ নহয়। আপোনালোকৰ যি প্ৰব্লেম আছে মোক ভইচ মেছেজ পঠিয়াব আৰু মই ইয়াত স্ক্ৰীণত মই সেই মেছেজবোৰ পঢ়ি আপোনালোকক দেখুৱাম কি প্ৰব্লেম হৈছে, ঠিক আছে? চ' এট ফাৰ্ষ্ট আপোনালোকে মোৰ হোৱাটছআপ নম্বৰ লিখি লওক। হোৱাটছআপ নম্বৰটো আপোনালোকে লিখি লওক। হোৱাটছআপ নম্বৰত আপোনালোকে ভইচ মেছেজ দিব দেই। ভইচ মেছেজ দিলে কি হয় মই স্পষ্টকৈ ভালকৈ শুনিব পাৰিম ইয়াত কি প্ৰব্লেম আছে। এই ইছ্যুবোৰ এটা এটাকৈ আমি আজি, যদি আজি শেষ নহয় তেনেহ'লে আকৌ বেলেগ কোনোবা এদিনা মই আকৌ লাইভ আহিম, সেই দিনাখন মই আকৌ বুজাম। তো আপোনালোকে মোৰ নাম্বাৰটো লিখি লওক। নাম্বাৰটো হৈছে 8876633200। এই নাম্বাৰটো আপোনালোকে লিখি লওক। এইটো হোৱাটছআপ নম্বৰ হয় দেই, WhatsApp me now by sending voice messages. এতিয়া আপোনালোকে চেট লিষ্টৰ পৰা আঁতৰি আহি লাইভ চেটত আপোনালোকে দেখিব, মোবাইলৰ পৰা কৰি আছে আপোনালোকে, নহয় জানো? তো স্ক্ৰীণত আপোনালোকে দেখিব এই লাইভ চেটটো ক্লজ কৰি দিয়ক। লাইভ চেটটো ক্লজ কৰি আপোনালোকে তাত ছাবস্ক্ৰাইব বুলি যিটো বাটন আছে, ছাবস্ক্ৰাইব বাটনত আপোনালোকে ক্লিক কৰক।
সাবস্ক্রাইব বাটনত ক্লিক কৰি দিয়ক। এতিয়া যদি আপোনালোকে এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই, আপোনালোকে সাবস্ক্রাইব বাটনত ক্লিক কৰি লওক। সাবস্ক্রাইব বাটনত ক্লিক কৰিলে আপোনালোকে যেতিয়া মই লাইভ নেক্সট টাইম যেতিয়া মই লাইভ আহিম, আপোনালোকে নটিফিকেশনটো পাই যাব। ঠিক আছে, আপোনালোকে বোলে মোৰ সাবস্ক্রাইব মই কেতিয়া লাইভ আহিম আপোনালোকে যদি গম নাপায়, ইন কেস যদি আপোনালোকে সাবস্ক্রাইব কৰি ৰাখিছে তেতিয়া কি হ'ব, তেতিয়া আপোনালোকে গম পাই যাব যেতিয়া মই লাইভ আহিম। তো আপোনালোকে সাবস্ক্রাইব কৰি লওক। এতিয়া মই ইয়াত কেইটামান প্ৰব্লেম আপোনালোকে শ্বেয়াৰ কৰিছে, মোক ইয়াত মই পঢ়ি পঢ়ি শুনাইছো। গুড ইভিনিং ছাৰ, হাই ছাৰ, লাকী ঘোষ, হাই ছাৰ, এলেক্স ৱৰ্ল্ড, মীনা বৰা, গুড ইভিনিং ছাৰ, গুড ইভিনিং অল অফ ইউ, ঋতুমণি বৰা, গুড ইভিনিং, শিৱালী টাইড, হেল্ল', অ'কে ছাৰ, আই কেন চি ইউ, ইউ কেন চি মি নাও আই থিংক, হেল্ল' ছাৰ, উই কেন হিয়াৰ ইউ, অ'কে, কেন উই গিভ এক্সাম ইন পি চি, য়েছ অনুপম শইকীয়া, ইউ কেন গিভ ইয়ৰ এক্সাম ইন পি চি, ইউ জাষ্ট হেভ টু এণ্টাৰ দ্য ক্লাছ কোড, অ'কে, নেক্সট, মাই চান ইজ ইন ক্লাছ, চন্দন, চন্দন হেভ ৰিটেন, মাই চান ইজ ইন ক্লাছ ওৱান এণ্ড মাই ডটাৰ ইজ ইন ক্লাছ টু বি, অ'কে, নাও ফাৰ্ষ্টলি লেট মি টেল ইউ, আপোনালোকে মোক কৈ দিওঁ যে এই ক্লাছ গুগল ক্লাছৰুমত আপোনালোকৰ পৰীক্ষা নহয়, নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে আপোনালোকে হোৱাটছআপতে আপোনালোকে পৰীক্ষা দিব লাগিব। ক্লাছ টিচাৰে পৰীক্ষাৰ দিনাখন আপোনালোকক এই হোৱাটছআপতে ফটো মাৰি পঠিয়াই দিব কুৱেশ্যন পেপাৰটো, আৰু আপোনালোকে উইদিন আ তাত যদি মেনশ্যন কৰা থাকে 2 ঘণ্টা বুলি, উইদিন 2 আৱাৰ্ছ আপোনালোকে সেই আনচাৰ্ছবোৰ আপোনালোকে আকৌ ফটো মাৰি নিজে লিখি ফটো মাৰি পঠিয়াব লাগিব। আৰু আপোনালোকে চাব যে ষ্টুডেণ্টক যাতে আপোনালোকে হেল্প নকৰে, ষ্টুডেণ্টক যাতে আপোনালোকে হেল্প নকৰে, ষ্টুডেণ্টে পাৰ্চনেলি যাতে কামটো কৰক। ইন কেছ বোলে ষ্টুডেণ্টৰ কিবা দৰকাৰ পৰিছে, কিবা কিবি দৰকাৰ পৰিছে, তাৰ পৰীক্ষাৰ আগতে আপোনালোকে চব ৰাখিব। কাৰণ স্কুলত যদি পৰীক্ষাটো হোৱাহেঁতেন, স্কুলত পৰীক্ষাটো হোৱাহেঁতেন আপোনালোকে কেতিয়াও হেল্প কৰিব নোৱাৰিলেহেঁতেন। চ' মেক এভৰিথিং ৰেডি অন হিজ অৰ হাৰ টেবল, আৰু যিমান বস্তু আছে পেন পেঞ্চিল চব পৰীক্ষাৰ পৰা যাতে এই আঁতৰি নাহে। ঠিক আছে, পৰীক্ষা এই টেবুলটোৰ পৰা যাতে আঁতৰি নাহে। ফটো চটো মাৰোঁতে যদি কিবা দিগদাৰ হৈছে, স্কেন কৰোঁতে যদি দিগদাৰ হৈছে আপোনালোকে তেতিয়া হেল্প কৰিব পাৰে, কিন্তু ষ্টুডেণ্টে নিজে যাতে কামটো কৰে। অ'কে, চ' নাও আৰু আৰু কাৰ কাৰ আহিছে, শ্ৰিয়া ৰয় হেজ চেণ্ট ওৱান ভইচ মেছেজ, ৰাখিব কাৰণ স্কুলত যদি পৰীক্ষাটো হোৱাহেঁতেন, স্কুলত পৰীক্ষাটো হোৱাহেঁতেন আপোনালোকে, হেল্ল' হেল্ল' মই কৈ আছো, মই গাৰ্জিয়ানে কৈ আছো, মোৰ চন্দন ৰয়, মোৰ ল'ৰাই মানে ক্লাছ ওৱানত পৰে, ওৱান চি ৰোহিত ৰয়, ছোৱালী পৰে ক্লাছ টু বি সোণাক্ষী ৰয়, অকণমান কেনেকে জইন কৰিব সেই কথাটো অকণমান আমাৰ এইটো মোবাইল নম্বৰত আপুনি চেণ্ড কৰি কোড নম্বৰটো দি দিবলৈ ভাল হয়। আচ্ছা আচ্ছা আচ্ছা, আপোনালোকক মই অলৰেডি ক'লোৱেই, শ্ৰিয়া ৰয় আই হেভ অলৰেডি টোল্ড ডেট দ্য ক্লাছ কোড উইল বি গিভেন, ক্লাছ কোডটো দিয়া হ'ব পৰীক্ষাৰ
পৰীক্ষা যদি আমাৰ এই ক্লাছ ছিক্স টু ক্লাছ টেন হয় আপোনালোকে ক্লাছ কোডটো পাই যাব পৰীক্ষাৰ 15 মিনিট আগতে, পৰীক্ষাৰ 15 মিনিট আগতে আপোনালোকে ক্লাছ কোডটো পাব। যিহেতু আমাৰ এই ফাৰ্ষ্ট এণ্ড ছেকেণ্ড টাৰ্মত আমাৰ গুগল ক্লাছৰুমত পৰীক্ষা নহয়, নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে গুগল ক্লাছৰুমত পৰীক্ষা নহয়, গুগল ক্লাছৰুমত পৰীক্ষা হ'ব ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে, বুজি পাইছে? তো সেইকাৰণে আপোনালোকে ইমান টেনশ্যন হ'ব নালাগে, নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে গুগল ক্লাছৰুমত নহয়, হোৱাটছআপতে হ'ব। হোৱাটছআপত আমি কি কৰিম, হোৱাটছআপত আমি কুৱেশ্যন পেপাৰটো পঠিয়াই দিম, সময়মতে কুৱেশ্যন পেপাৰ পঠিয়াই দিম, পৰীক্ষাৰ 5 মিনিটমান আগত বা 10 মিনিটমান আগত আমি কুৱেশ্যন পেপাৰ পঠিয়াই দিম আপোনালোকে সময়মতে। তাত যদি সময় 2 ঘণ্টা দিয়া আছে, আপোনালোকে 3 ঘণ্টা পাছত ছাবমিট কৰিছে তেনেকৈ নহয়, আপোনালোকে সেই 2 ঘণ্টা যদি দিছে সেই 2 ঘণ্টাৰ ভিতৰতে আপোনালোকে মেছেজ ইমেজবোৰ ফটোবোৰ ক্লিক কৰি হোৱাটছআপত পঠিয়াব লাগিব। তো এতিয়া নেক্সট চাওঁ, আপুনি বুজি পালে চাগে নহয় জানো, আপোনালোকৰ ক্লাছ ওৱান আৰু ক্লাছ টু হয় ডিফাৰেণ্ট ক্লাছ হয়, আমি হাফ ইয়াৰলিত গুগল ক্লাছৰুমত কণ্ডাক্ট কৰিম, কিন্তু এতিয়া ফাৰ্ষ্ট টাৰ্ম এক্সামিনেশ্যনত আমি ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকেহে আমি গুগল ক্লাছৰুমত কণ্ডাক্ট কৰিম এক্সামটো, ঠিক আছে? তো আপোনালোকে আপুনি একো চিন্তা কৰিব নালাগে। কাইণ্ডলি আপুনি এই হোৱাটছআপত যেতিয়া আপোনালোকে মেছেজ দিব, হোৱাটছআপত যেতিয়া আপোনালোকে মেছেজ দিব তেতিয়া কাইণ্ডলি আপোনাৰ নামটো লিখি দিব দেই, নামটো লিখি দিব আৰু ষ্টুডেণ্টৰ নাম আৰু ক্লাছটো লিখি দিব। অ'কে, আপোনাৰ ভইচটো কমপ্লিট হোৱা নাই, ইয়াত আপোনাৰ নামটো কি বুলি লিখা আছে, বাবলি বুলি লিখা আছে, কিন্তু আপোনাৰ ল'ৰা ক্লাছ ওৱান বিত পঢ়ে, কি ক'ব খুজিছে আপুনি ভালকৈ ডিটেইলত ক'ব দেই। নেক্সট হৈছে ৰিণ্টু, ৰিণ্টুৱে মোক হোৱাটছআপ কৰিছে, ৰিণ্টুৱে মই চাওঁ কি লিখিছে। Sir, on your last video you told us that it will be 2 hours question paper and before 15 minutes we will get the class code. So suppose we get the class code at 7:45 and we start doing the exams at 8 o'clock, we have to submit the papers by 10 or we have to finish the exam paper by 10 and then we can get another 10-15 minutes for submission. But because it will take another 10-15 minutes for submission I think, because I have to go for endoscopy scanner and all these things. Yes. So that my data is actually in class 2, so the exam will be on WhatsApp only. So it is understood that I will get the question papers by 8, so we don't need the class code also. So suppose the timing is 2 hours, by 10 we have to finish the exam. So how much time will get to submit this answers, submit the photos and images? Okay, now for junior classes, for junior class, I was telling about higher classes, from class 6 to class 10, from class 6 to class 10 you will be getting your question class code 15 minutes before the exam, you will be getting the class code 15 minutes before the exam. And from nursery to class 5 you will be getting your questions in WhatsApp half an hour before the exam, half an hour before the exam you will be getting ample time. Okay, you just, the moment you get the question paper you start doing. But if the exam is starting from class 8, if you are given 2 hours, then by 10 a.m. by 10 a.m. it will be completed. So within that time only you have to complete your submission also. Okay, that is the only reason why we are sending the question paper half an hour early. Is it clear? So now since we will be uploading the question paper half an hour early, you have to complete by 10 a.m. you will be given only 2 hours only, extra time will not be given. In case if there is a network problem, in case if there is a network problem, then we will be considering depending on the reason. Okay, I hope it is clear. Thank you very much, sir. Wish you a healthy life. Thank okay. You. Thank you. Thank you. Same to you. Same to you also.
Okay, Abhilasha, Abhilasha of class 8. Okay, she is sending one message. আচ্ছা আচ্ছা এতিয়া লেট মি মেক ইউ ক্লিয়ার দ্যাট ইয়োর এক্সাম ওকে হায়ার ক্লাসেস উইল বি হ্যাভিং এক্সাম ইন দ্য মর্নিং অর মে বি ইন দ্য ইভিনিং হায়ার ক্লাসর যদি মর্নিং হয় লোয়ার ক্লাসেসর দ্যাট ইজ ফ্রম ক্লাস নার্সারি টু ক্লাস ফাইভর হব ইভিনিংত তো হায়ার ক্লাস মর্নিং যদি হয় লোয়ার ক্লাস ইভিনিং আর লোয়ার ক্লাসও যদি রাতিপুয়া হয় তাহলে হায়ার ক্লাস হব ইভিনিং তো তোমালোকৰ একো প্ৰব্লেম নহয় ক্লেশ নহয় অ'কে ইউল বি তোমালোকে একো ক্লেশ নাপাবা পৰীক্ষাত বুজি পালা অভিলাষা এতিয়া নেক্সটটো হৈছে ৰাজা ৰাজা আমাৰ ৰাজা ছাৰে পঠিয়াইছে নেকি নহয় ৰাজা অ'কে চ' ৰাজাই লিখিছে ইয়াত ৰাজাই কৈছে অ'কে আজি আমি ডিচাইড কৰিছিলো গধূলিলৈকে আফটাৰ দিছ লাইভ ছেশ্যন ইন ইয়ৰ ৰেচপেক্টিভ হোৱাটছএপ গ্ৰুপছ ইউ উইল বি ইনফৰ্মড দেট দ্য ক্লাছ দ্য এক্সাম আপোনালোকৰ এক্সামটো কোনদিনা আৰম্ভ হ'ব আপোনালোকে এই লাইভ ছেশ্যনটোৰ পাছত গম পাই যাব ঠিক আছে অলরেডি আমার ডেটটো ফিক্স করা হল আপনাদের রেসপেক্টিভ ক্লাস টিচার্সবরে হোয়াটসঅ্যাপ গ্রুপত কেতিয়াপরা এক্সাম হবো এটা জানাই দিব রুটিনটো আপনাদের দিব ইন টু অর থ্রি ডেজ দ্য রুটিন অলসো উইল বি গিভেন এক্সামের রুটিনটো দুদিন বা তিনদিন পাছত আপনাদের দি দিয়া হবো হোয়াটসঅ্যাপ গ্রুপত ঠিক আছে ওকে নেক্সট বাবলি ওকে আপনার মেসেজটা ইনকমপ্লিট আসলে আমার বাবলি ধর ভৌমিক স্টুডেন্টে কোয়েশ্চন বিলাক কি লিখিব লাগিব নেকি যেতে আনসার লিখিব আচ্ছা কোয়েশ্চনস গুলো লিখিব না লাগে যেহেতু তার কোয়েশ্চন নাম্বার আর সাব নাম্বার তো লিখা থাকিব ফর এক্সাম্পল কোয়েশ্চন নাম্বার 1 আছে না পাঁচটা কোয়েশ্চন আছে কোয়েশ্চন নাম্বার 1A কোয়েশ্চন নাম্বার 1B বেলেগ বেলেগ কোয়েশ্চন থাকিব হয় না তো আপনাদের আনসার নাম্বার 1A আনসার নাম্বার 1B বলি আপনাদের লিখিব কোয়েশ্চন লিখিব না লাগে আপনাদের কোয়েশ্চন পেপারও থাকি আমার লগতে সেইকাৰণে আপনাদের অল আনসারে লিখিব ঠিক আছে আনসার নাম কোয়েশ্চন নাম্বার কোয়েশ্চন নাম্বারটা আপনাদের ভালকৈ লিখি লব বুঝি পাইছে নাম্বারটা ভালকৈ লিখিলে একো মিক্স আপ নহয় আর হোয়াটসঅ্যাপত আপনাদের পারিলে ক্লিয়ারলি ক্লিয়ার ফটোবোৰ পঠিয়াব যার কারণে মই ভিডিও দেখাইছিল আপনাদের অ্যাডোব স্ক্যানার বা ক্যাম স্ক্যানার বলে একটা অ্যাপ আছে আপনাদের সেই অ্যাপ দুটা ইউজ করব তাত আপনাদের ইমেজবোৰ ফটোবোৰ আপোনালোকে স্কেন কৰি পঠিয়াব পাৰিব বুজি পাইছে ইমেজবোৰ স্কেন কৰি পঠিয়ালে বহুত ক্লিয়াৰকৈ ওলাই মানে অ'কে বুজি পাইছে এতিয়া চাগে আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেট লিষ্টৰ পৰা আঁতৰি গৈ আপোনালোকে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তারপর এটা নিবেদিতা বরা গুড ইভিনিং স্যার ইটস মি অশ্বিন স্যার ক্যান আই গিভ এক্সাম ইন ল্যাপটপ ইফ ইয়েস দেন হাও ওকে সো এটা তোমার তুমি যদি ল্যাপটপত দিব খুঁজছা ল্যাপটপত তোমালোকে গুগল ক্লাসরুমটা খুলি লব লাগিব গুগল ক্লাসরুমটা খুলিব লাগিব গুগল ক্লাসরুমটা খুলি তাত জয়েন বলে অপশন আছে মই দেখুৱাই আছো তোমাক এতিয়া লেট মি ওপেন দ্য গুগল ক্লাসরুম স্ক্রিনটা দেখা পাইছে সাকে গুগল ক্লাসরুমত কি করব লাগিব ব্রাউজারটো খুলিলা দেখিছে ব্রাউজারটো খোলার পাছত তোমালোকে কি করবা ইয়াত এই যেটো এনেকে নটা ডট থকা গুগল এপস থকা দেখিছা নহয় এইটোত ক্লিক করব লাগিব ইয়াত ক্লিক করব লাগিব ইয়াত ক্লিক করে তোমালোকে কি করবা ক্লাসরুমলে যাবা দেখিছা নাই ইয়াতে ক্লাসরুমলে যাবা তলত ক্লাসরুমলে গৈ
ক্লাছৰুমলৈ গৈ অলপ সময় লাগিব। ওকে, এতিয়া ক্লাছৰুমলৈ গৈ যিহেতু তোমালোকে নতুনকৈ খুলিছা, আগত একো পৰীক্ষা দিয়া নাই, তো তোমালোকৰ এই স্ক্ৰীণটো দেখা নোপোৱা, ক্লাছ 7B, ক্লাছ 9B বোৰ্ড এলেক্টিভ এইবোৰ নাহে। যিহেতু মই কুৱেশ্যন পেপাৰ ছেট কৰিছিলোঁ, ইয়াত গোটেই কুৱেশ্যন পেপাৰ্ছবোৰ থাকিব। তোমালোকে কুৱেশ্যন পেপাৰ্ছ দেখা পাবা যেতিয়া ক্লাছ কোডটো যেতিয়া টিচাৰে দিব। অ'কে, এতিয়া মই তোমালোকক এটা কেনেকৈ কৰিব লাগিব, লেপটপত কেনেকৈ কৰিব লাগিব, ক্লাছৰুমটো খুলিলা, ক্লাছৰুমত খুলি ইয়াত প্লাছ চিম্বল দেখিছা নাই, ওপৰত ৰাইট চাইডে প্লাছ চিম্বল থাকিব, এই প্লাছ চিম্বলটোত ক্লিক কৰি জইন ক্লাছ বুলি অপশ্যন থাকিব, তাত ক্লিক কৰি ল'ব লাগিব। মই আকৌ দেখুৱাইছো, এই প্লাছ চিম্বলটোত ক্লিক কৰি জইন ক্লাছটোত ক্লিক কৰিব লাগিব। জইন ক্লাছটোত ক্লিক কৰি ইয়াত দেখিছা চাগে তুমি ন, ক্লাছ কোড বুলি ইয়াত ওলাইছে। এই ক্লাছ কোডটো তোমালোকে এই হোৱাটছআপ গ্ৰুপত তোমালোকৰ ক্লাছ টিচাৰে যেতিয়া ক্লাছ কোডটো দিব, 15 মিনিট আগত যেতিয়া ক্লাছ কোডটো দিব, সেই ক্লাছ কোডটো ইয়াত এণ্টাৰ কৰিবা। অ'কে, ইয়াত ক্লাছ কোডটো এণ্টাৰ কৰিবা। ফৰ এক্সাম্পল, মই লেট মি শ্ব' ইউ, আগতে মই এটা দিছিলোঁ পৰীক্ষা এটা, তো মই সেই পৰীক্ষাটোৰ ক্লাছ কোডটো মাৰি দেখুৱাওঁ। ক্লাছ কোডটো মাৰি দেখুৱাইছো। অ'কে, সো ইয়াত আমাৰ ক্লাছ কোডটো আছে, ক্লাছ টিচাৰে মানে ক্লাছ কোড দি দিব, দেখিছা নাই এই ডাঙৰকে ক্লাছ কোডটো, এই ক্লাছ কোডটো দি দিব, বুজি পাইছা? এই তোমালোকে বিচাৰি নোপোৱা এই ক্লাছ কোডটো, যেতিয়া ক্লাছ টিচাৰে দিব তেতিয়াহে তোমালোকে ক্লাছ কোডটো বিচাৰি পাবা। সো মই এতিয়া তোমাক দেখুৱাম কেনেকৈ জইন কৰিব লাগিব। মই ইয়াত ক্লাছ কোডটো কপি কৰিলো, তোমালোকক সেই ক্লাছ কোডটো ক্লাছ টিচাৰে দি দিব। এতিয়া ক্লাছ টিচাৰে দিলে হোৱাটছআপত দি দিব, হোৱাটছআপত যিটো ক্লাছ কোড দিলে সেই ক্লাছ কোডটো ইয়াত ক্লিক কৰি প্ৰথমতে মই দেখুৱালো জইন কৰিব লাগিব। ক্লাছ কোডত কি কৰিবা, পেষ্ট কৰি দিবা, ক্লাছ কোডত পেষ্ট কৰি দিবা আৰু জইন কৰি দিবা, বুজি পাইছানে? তো এতিয়া এই কোডটো কাম কৰা নাই এতিয়া, যিহেতু মই আগতে বহুদিন আগতে কৰিছিলোঁ। তোমালোকক যিটো ক্লাছ কোড দিয়া হ'ব, সেই ক্লাছ কোডটো এণ্টাৰ কৰি দিয়াৰ লগে লগে জইন কৰি দিবা, জইন কৰিলে তোমালোকে ক্লাছ কোডটো বিচাৰি পাই যাবা, বুজি পাইছানে? তো মই এই ছেশ্যনটো যাৰ যাৰ যি প্ৰব্লেম আছে সেই প্ৰব্লেমবোৰ দেখুৱাবলৈ কাৰণেহে মই কৰিছোঁ। আশ্বিন, মই সেইটো পাৰ্চনেলি এদিন মই লাইভ আহিম, ফৰ অল দ্য ষ্টুডেণ্টছ উইল বি ইউজিং গুগল ক্লাছৰুম, অ'কে, আইডাৰ থ্ৰু মোবাইল অৰ আইডাৰ থ্ৰু দিছ ওৱান লেপটপ। অনুপম শইকীয়া, ছাৰ অল দ্য কুৱেশ্যনছ উইল কাম ইন এম চি কিউ, য়েছ, আমাৰ যিমান কুৱেশ্যন থাকিব বেছিভাগ এম চি কিউৱে থাকিব হায়াৰ ক্লাছেছৰ, আৰু কেইটামান শ্বৰ্ট আনচাৰ থাকিব পাৰে, শ্বৰ্ট আনচাৰ ফৰ এক্সাম্পল ফিল ইন দ্য ব্লেংক থাকিব পাৰে, বা তোমালোকক ফৰ এক্সাম্পল টু থ্ৰী লাইনছৰ আনচাৰ কেইটামান থাকিব পাৰে। তোমালোকে সেইকেইটা কি কৰিব লাগিব, মোবাইলতে টাইপ কৰি আনচাৰ্ছবোৰ মোবাইলতে টাইপ কৰি পঠিয়াব লাগিব, ইন কেছ ইফ ইউ আৰ ইউজিং গুগল ক্লাছৰুম। অ'কে, যদি তোমালোকে গুগল ক্লাছৰুমত পৰীক্ষাটো এটেণ্ড কৰিছা, শ্বৰ্ট আনচাৰ বা লং আনচাৰ থাকিলেও তোমালোকে মোবাইলত টাইপ কৰিহে আনচাৰটো দিব লাগিব, বুজি পালা অনুপম? অ'কে, এতিয়া নায়াব হুছেইন, অ'কে নায়াব হুছেইন ক্লাছ KGC, মই আপোনাৰ ভইচ মেইলটো মই প্লে কৰিছোঁ ইয়াত। আচ্ছা আচ্ছা, আপোনাৰ এই প্ৰশ্নটোৰ আনচাৰটো
পেপাৰত কৰিব লাগিব নে টেক্সট বুকত কৰিব লাগিব আপোনালোকে ক্লাছ টিচাৰ লগতে ক্লাছ টিচাৰ লগতে আপোনালোকে কনসাল্ট কৰিব যেতিয়া পৰীক্ষাটো পৰীক্ষাটো আপোনালোকৰ সাবজেক্ট টিচাৰছে ভালকৈ গম পাব আপোনাৰ পেপাৰত দিয়া হ'ব নে নে কিতাপতে লিখি দিব লাগিব সেই বস্তুটো আপোনালোকে ক্লাছ টিচাৰ লগতে ক্লাছ টিচাৰ নহবা সাবজেক্ট টিচাৰ লগতে কনসাল্ট কৰিব আপোনালোকৰ WhatsApp গ্ৰুপত আছেই নহয় জানো WhatsApp গ্ৰুপত আছে WhatsApp গ্ৰুপত এই টিচাৰৰ ফোন নম্বৰটো থাকিবই আপোনালোকে ফোন কৰিব ফোন কৰি মেলি জানি ল'ব ক্লাছ টিচাৰক ফোন কৰিব বুজি পাইছে ক্লাছ টিচাৰ উইল শ্বিয়ৰলি হেল্প ইউ ইন দিছ প্ৰব্লেম ঠিক আছে অ'কে নেক্সট প্ৰব্লেমটো হৈছে নবনীতা দেৱী অ'কে মাদাৰ অফ অনুভৱ শৰ্মা মই আপোনাৰ ভইচটো প্লে কৰিছোঁ Yes, moral science and all the exams will be held, like moral science also, GK also, and AVS also. আপোনালোকে পৰীক্ষা দিব লাগিব প্ৰতিটো ছাবজেক্টৰে ঠিক আছে It depends whether you are giving the exam in Google Classroom or through WhatsApp. Since you will be conducting the exam in WhatsApp, MCQ type questions will not be there. It will be subjective only. Okay? Subjective কৰিব লাগিব আপোনালোকে নিজে লিখি মেলি ফটো মাৰি পঠিয়াব লাগিব বুজি পাইছে অ'কে নেক্সট শৰ্মা নিবেদা আমাৰ নিবেদা মেমে মেছেজ কৰিছে গুড ইভিনিং ছাৰ আই এম অশ্বিন ফ্ৰম ক্লাছ 7A কেন আই গিভ এক্সাম ইন লেপটপ ইফ ইয়েছ দেন হাউ অ'কে অ'কে অলৰেডি আই হেভ সলভড ইয়োৰ প্ৰব্লেম Okay, already I have solved your problem in Google Classroom. Since you are giving your exam through Google Classroom, you can give through laptop. Okay, as I have shown you already, you have to open the Google Chrome and then you have to open the Google Classroom. After opening Google Classroom, click on the plus sign and then their joint class will be there. And in that joint class dialog box, one dialog box will appear there. You have to type the code. তোমালোকে ইয়াত কোড টাইপ কৰিব লাগিব এতিয়া কোডটো ক'ত পাবা তোমালোকে পৰীক্ষাৰ 15 মিনিটমান আগতে তোমালোকৰ হোৱাটছআপ গ্ৰুপত পাবা তোমালোকৰ ক্লাছৰ নিজৰ হোৱাটছআপ গ্ৰুপ আছে নহয় তাত ছাবজেক্ট টিচাৰে ক্লাছ কোডটো পঠিয়াব ঠিক আছে এতিয়া ফৰ এক্সাম্পল মেথছ পঢ়াই যেনিবা ৰাজা ছাৰে অ'কে বা আশ্বিন ছাৰে ক্লাছ কোডটো পঠিয়াব 15 মিনিটমান আগতে তোমালোকৰ হোৱাটছআপ গ্ৰুপত তো সেই ক্লাছ কোডটো কপি কৰি ল'বা বা ক্লাছ কোডটো ভালকৈ লিখি ল'বা এনেও দেখা পাবাই তোমালোকে সেই ক্লাছ কোডটো এই ডাইলগ বক্সত লিখি ল'বা যিয়ে ক্লাছ কোড হওক তোমালোকে লিখি ল'বা দেখিছা নাই যিয়ে ক্লাছ কোড তোমালোকে লিখি ল'বা তাৰপিছত কি কৰিবা জইন কৰি দিবা ইয়াত জইন অপশ্যন দেখিছে জইন বাটন দেখিছা নাই জইন বাটনটো ক্লিক কৰি দিয়াৰ লগে লগে প্ৰশ্ন পেপাৰটো দেখা পাই যাবা অ'কে ঠিক আছে নেক্সট আপোনালোকে নামটো লিখিব দেই কাইণ্ডলি ছোনিয়া Sir, feeling the dress full likhibo lage nikhi acha boy from class 5 okay so fill in the blanks full sentence likhibo lagibo na obviously fill in the blanks board full sentence likhiba budhi paisa fill in the blanks e hok ba true and false e hok full sentence likhiba full sentence likhi e puthiabo lagibo budhi paisa thik ase okay next to sound নৰ্মেল পেপাৰত লিখিলেও হ'ব আনচাৰবোৰ এ ফ'ৰ চাইজ পেপাৰত নিলিখিলেও হ'ব নৰ্মেল পেপাৰত লিখিব আৰু যাতে পেপাৰটো লেতেৰা নহয় পেপাৰটো যাতে লেতেৰা নহয় ক্লিয়াৰ হয় আৰু ফটোত যিটো ফটো আপলোড কৰিব সেইটো ক্লিয়াৰ হ'ব লাগিব তো কাইণ্ডলি আপোনালোকে কেম স্কেনাৰ ইউজ কৰিব বা এডব স্কেন এপ্লিকেশ্যনটো ইউজ কৰিব সেই এপ দুটা এভেইলেবল হয়
ইয়াতে প্লে ষ্টোৰতে প্লে ষ্টোৰতে লিখিব কেম স্কেনাৰ বুলি আৰু এডোব স্কেনাৰ বুলি আপোনালোকে পাইয়ে যাব ইনষ্টল কৰি ল'ব আৰু ডাইৰেক্টলি এদিন দুদিনমান প্ৰেক্টিছ কৰিলে পাৰিয়ে যাব আপোনালোকে দেই এতিয়াৰ পৰা প্ৰেক্টিছ কৰি থাকক আপোনালোকে নেক্সট লাকী লাকী আপোনালোকে ষ্টুডেণ্টৰ নামো পঠিয়াব দেই yes class 4 Rishiraj Ghosh roll number 56 okay sir kata exam or karone belak belak class kortibo na হয় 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 এতিয়া আপোনালোকৰ আজি যেনিবা ছায়েন্স আছে তো ছায়েন্সৰ এক্সামৰ 15 মিনিটমান আগতে গুগল ক্লাছৰুমৰ কোডটো আপোনাৰ হোৱাটছআপ গ্ৰুপত দিয়া হ'ব তো সেই পৰীক্ষাৰ 15 মিনিটমান আগলৈকে আপোনালোকে ৰেডি হৈ থাকিব আধা ঘণ্টামান আগৰ পৰা আপোনালোকে পৰীক্ষাৰ কাৰণে ৰেডি হৈ থাকিব আৰু হোৱাটছআপ গ্ৰুপত খুলি চাব হোৱাটছআপ গ্ৰুপত আপোনালোকে কোডটো দেখা পাব 15 মিনিট আগত অলপ টাইমটো ইফাল ইফাল হ'ব পাৰে বা অলপ আগত হ'ব পাৰে বা পিছত হ'ব পাৰে কিন্তু আমি উইল ট্ৰাই দেট আমি ট্ৰাই কৰিম যে আপোনালোকৰ কোডটো এই 15 মিনিটমান আগতে যাতে পাই যায় ঠিক আছে বেলেগ বেলেগ ক্লাছৰ কোডটো বেলেগ বেলেগ হ'ব বেলেগ বেলেগ এক্সামৰ কোডটো বেলেগ বেলেগ হ'ব নেক্সট হৈছে ঋষিৰাজ ঘোষ পঢ়িলোঁ এতিয়া ভাৰতী গগৈ অকে মই আৰু এটা ভইচ মেছেজ পাইছো ইয়াত সোণালী দেউৰী দত্ত অকে মই ভইচটো প্লে কৰিছো আচ্ছা আচ্ছা পৰীক্ষাৰ লিখা কপিটো ক্লিয়াৰ হ'ব লাগিব প্লেইনো হ'ব পাৰে ডিপেণ্ডিং ডিপেণ্ড কৰিব কি ছাবজেক্ট দিছা তোমালোকৰ ক্লাছত অ'কে তুমি কোনটো ক্লাছৰ হয় ইয়াত মেনশ্যন নকৰিলা তো যদি ক্লাছ 4 ক্লাছ 5 হ'লে ক্লাছত কোন ধৰণৰ কপি দিয়ে হয় নহয় প্লেইন কপি দিয়ে নে ৰুল বহি দিয়ে সেইটো চাই ল'বা তোমালোকে তাৰ লগত ক্লাছ টিচাৰৰ লগত কনচাল্ট কৰিবা ইয়াৰ দেই এবাউট দিছ ঠিক আছে ক্লাছ টিচাৰক পাৰ্চনেলি হোৱাটছআপ কৰিবা আৰু ক্লাছ টিচাৰ উইল ডেফিনেটলি হেল্প ইউ অ'কে তোমালোকে ক্লাছত যি ইউজ কৰা ক্লাছত যি ইউজ কৰা যোনটো বহী ইউজ কৰা মেথছৰ কাৰণে বা ছায়েন্সৰ কাৰণে সেই বহীটোৱে ইউজ কৰিব লাগিব অ'কে ঠিক আছে অ'কে তোমালোকে নাম টাইপ কৰা নাই সংগমিত্ৰা বোস সংগমিত্ৰা বোস হেল্ল' ছাৰ I am in class 4. Is there any exam for moral science, GK or conversation? Yes, yes. For each and every subject which you have told here, there is exam. subject or exam. Moral science or GK or GK or your EBS or GK. Okay, sir. So, potato subject or exam. Drawing or GK or GK. Day. Hi, good evening, sir. I am Asmita Ghosh, class 5, section B. Code number is S00927. No, it is a key code. Who is a kubuzina palu? It is a Google classroom to apnaloke eku code napai. It is S00927 code to kiho halka apni buzaidio. A code to apnaloke type koil eku napai. Class teacher, but subject teacher, apnaloke jetaloke. কোডটো নিদিয়ে তেতিয়ালৈকে আপোনালোকে এক্সাম প্ৰচিড কৰিব নোৱাৰে ঠিক আছে তো ইয়াত যিহেতু ক্লাছ 5 হয় আপোনালোকে টেনশ্যন ল'ব নালাগে গুগল ক্লাছৰুমত পৰীক্ষা নহয়েই ঠিক আছে হোৱাটছআপতে ক্লাছটো হ'ব বুজি পাইছেনে ঠিক আছে yes in whatsapp group only personally আপোনালোকে questionsবোৰ চলিউশ্যনছবোৰ আপোনালোকে হোৱাটছআপ গ্ৰুপত নিদিব হোৱাটছআপ গ্ৰুপত নিদিব আপোনালোকে কি কৰিব আপোনালোকে ইয়াত যিটো হোৱাটছআপত পাৰ্চনেলি নিদিব হোৱাটছআপ গ্ৰুপ যিটো আছে ক্লাছৰ তাতে চেণ্ড কৰিব বুজি পাইছে ঠিক আছে নেক্সট আস্থা জ্যোতি হাজৰিকা ক্লাছ 2 হেল্ল' ছাৰ মই আস্থা জ্যোতিৰ গাৰ্জেনে কৈছোঁ
কোয়েশ্চন আপনালোকে হোৱাটছএপত দিব এই হোৱাটছএপৰ কোয়েশ্চন খিনি চাই আমি নিজে আনসাৰ শ্বীট লব লাগিব নে নে আপনালোকৰ সেই কিতাপতে আমি লিখি আপোনাক স্ক্ৰিনশ্বট মাৰি আৰু ফটো মাৰি দিব লাগিব ওকে ওকে তো ইয়াৰ সলিউশ্যনটো মই অলৰেডি দিলোঁ আপোনালোকে ইয়াৰ আনসাৰটো ক্লাছ টিচাৰে ভালকৈ বুজাব পাৰিব এতিয়া ক্লাছ টিচাৰক আমি বুজাম বাৰু এই ছেশ্যনৰ পাছত আপোনালোকক যাতে বুজাই দিয়ে বহীবোৰ কেনেকৈ ল'ব লাগিব আৰু ক'ত লিখিব লাগিব পৰীক্ষাটো কিতাপতে লিখিব লাগিবনে আনচাৰটো নে ক'ত লিখিব লাগিব সেই বস্তুবোৰ ক্লাছ টিচাৰে বা ছাবজেক্ট টিচাৰে ৰেচপেক্টিভ ছাবজেক্ট টিচাৰে আপোনাক আপোনালোকক বুজাই দিব ঠিক আছে অ'কে ফ্ৰম ক্লাছ ছেভেন ৰণিতা ৰয় অ'কে লাগিব লাগিব মৰেল চাইন্স জিকে এক্সাম সব দিব লাগিব তোমালোকে প্ৰিপেয়াৰ হৈ থাকিবা দেই বাই দা এণ্ড অফ দিছ মান্থ এক্সাম হ'বই তো আজি তোমালোকে আজি বা আজি আজি লেট নাইট বা আফটাৰ দিছ লাইভ ছেশ্যন অনলি ইউল বি গেটিং ফ্ৰম ৱেন ইয়'ৰ এক্সাম উইল বিগিন দ্য ডেট উইল বি গিভেন বাট দ্য ৰুটিন উইল বি গিভেন ইন টু অৰ থ্ৰী ডেইজ অ'কে দেৱৰাজ শাহ এক মিনিট ৰবা আপোনালোকে আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি লওক যাতে পিছত যেতিয়া আপোনালোকে আহিব দেই আপোনালোকে মই যেতিয়া নতুনকৈ যেতিয়া লাইভ প্ৰগ্ৰাম বনাম বা কিবা এটা ভিডিঅ' বনালোঁ যেনিবা ডাইৰেক্টলি আপোনালোকক নটিফিকেশ্যন পাই যাব দেই তো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰিলে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি লওক অ'কে চ' নাও লেট মি গ' এগেইন দেৱৰাজ শ্বাহ এনে কিবা কিবি দিলে পল পল দীপাংকৰ দীপাংকৰ পল অ'কে এনে এনে চিম্পলি আপোনালোকে মেছেজ নিদিব দেই দেৱৰাজ শ্বাহ আগৰ মেছেজ ভেজ ভইচ মেছেজ ভেজ ৰ পুৰা মেছেজ ভেজো ঠিক হে বীচ মে কট গিয়া তো কুছ সমঝ মে নহীঁ আয়া গুগল ক্লাছ ৰুম মে কোৱেশ্যন আনচাৰ জো ৰহেগা কোৱেশ্যন আনচাৰ জো ৰহেগা কোৱেশ্যন কে ঠিক নিচে অপশ্যন ৰহেগা চাৰ অপশ্যন ৰহেগা য়া ফিৰ কোই ফিল ইন দা ব্লেংকছ হ'ব আনচাৰ কো লিখনে কে লিয়ে এক স্পেচ ৰহেগা উছ উছ আনচাৰ কো জেছে য়হাঁ পে ফৰ এক্সাম্পল ফৰ এক্সাম্পল তোমাৰ কোৱেশ্যন হেভ লেট মি শ্ব ইউ হিয়াৰ ফৰ এক্সাম্পল ফৰ এক্সাম্পল তোমাৰ কোৱেশ্যন ইছ তৰা হে অ'কে ডেছ ডেছ ইজ দ্য কেপিটেল অফ ইণ্ডিয়া কেপিটেল অফ ইণ্ডিয়া কেপিটেল অফ ইণ্ডিয়া অ'কে তো উচকে ঠিক নিচে জাষ্ট বিলো দেট কোৱেশ্যন ইউল বি গেটিং ফ'ৰ অপশ্যনছ অ'কে দ্য ফ'ৰ অপশ্যনছ উইল বি নিউ দিল্লী লাইক দেট সো ক্যা করনা হ্যাঁ নিউ দিল্লী পে যাকে ক্লিক কর দেনা হ্যাঁ নেক্সট কোয়েশ্চন পে জানা হ্যাঁ মান লো ফিল ইন দ্য ব্ল্যাঙ্কস হ্যাঁ তো নিচে লিখা রহেগা ইয়োর আনসার এসে লিখা রহেগা এসে লিখা রহেগা তো ইস টেক্সট পে ক্লিক করনা হ্যাঁ তো ও কার্সার জো হ্যাঁ যে এক যে কার্সার ব্লিঙ্ক করতা রহতা হ্যাঁ ওকে ও কার্সার নিকল আ যায়গা দ্য কার্সার উইল অ্যাপিয়ার নাও দেয়ার ইউ জাস্ট টাইপ ইয়োর আনসার okay Devraj okay you can your voice is not properly completed it is not a complete message try to send a complete message sit plus 2 c sir but I am age ko eso sir tell ko to conversation of test hobo na tell ko kintu conversation syllabus diya nai tell ke okay conversation syllabus to diya nai na to conversation jodi exam hobo যদি এক্সাম হ'বলৈ আছে আপোনালোকক এই ক্লাছ টিচাৰে ইনফৰ্ম কৰি দিব মই ক'ম বাৰু ইয়াৰ এই কুৱেশ্যনটোৰ বিষয়ে ক্লাছ টিচাৰক মই কথা পাতিম কনভাৰ্চেশ্যন হ'ব লাগে কনভাৰ্চেশ্যনটো জেনেৰেলি অৰেলি বা ৰিটেন এক্সাম হয় তো আপোনালোকক মই জনাম ঠিক আছে ক্লাছ টিচাৰে জনাব আপোনালোকক
Sir, I'm Abhigyan Datta from class 6A. Sir, drawing aru conversation exam hobo ni? Acha drawing exam to hobo e. Conversation exam to tomaloga class teacher e janabo dei. Sir, my class 4A Subrachal Gogoye koisu. Sir, spelling test bilak hobo niki? Spelling test to itia হবনে নাই এতিয়া তোমালোকৰ ক্লাছ টিচাৰে ক'ব দেই এতিয়া তোমালোকৰ মেইনলি এট গুগল এই যিটো ক্লাছ ওৱানৰ পৰা ক্লাছ নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে যিটো এক্সাম হ'ব হোৱাটছআপত হ'ব তো ইয়াত স্পেলিং টেষ্টটো হ'বই নাই তোমালোকক ক্লাছ এই ছাবজেক্ট টিচাৰে বুজাব ঠিক আছে ছাবজেক্ট টিচাৰে তোমালোকক বুজাব ৱেডাৰ দেৰ উইল বি স্পেলিং এক্সাম অৰ নট অ'কে অ'কে চ' এতিয়া আই থিংক আই হেভ কমপ্লিটেড অল দ্য মেছেজেছ Oh, sorry for disturbing you again and again. Actually, the questions will be given to the students individually or it will be given in the WhatsApp group, the designated class. Because I tried to check my daughter's WhatsApp group. We only admins can send messages in that group. So how you will submit those answer sheets in that group? Or we have to submit it individually? Okay, now whether your answer will be submitted individually or in the WhatsApp group. Now we have set the permission as only for admin. Only admin will be sending the messages. Now because now if we open it for all the students, then each and every student, every day some students will be giving hi sir, hello sir. So in order to get rid of those disturbances, we have just made it as admin. এতিয়া তোমাৰ আপোনালোকৰ এই যিটো পৰীক্ষাটো হ'ব 10টা বজাৰ পাছতে 10টা বজাৰ আগত নহয় 10টা বজাৰ পাছত আপোনালোকৰ এই যিটো হোৱাটছআপ গ্ৰুপটো অ'পেন কৰি দিয়া হ'ব তাৰ আগতে নহয় 10টা বজাৰ পাছত 10টা বজাতে আপোনালোকৰ এই হোৱাটছআপ গ্ৰুপটো অ'পেন কৰি দিয়া হ'ব আপোনালোকে তেতিয়া মেছেজ দিব পাৰিব ঠিক আছে আপোনালোকে হোৱাটছআপতে দিব লাগিব ঠিক আছে গুগল ক্লাছৰুমত নহয় নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে গুগল ক্লাছৰুমত পৰীক্ষা নহয় হোৱাটছআপতে হ'ব তো আপোনালোকে হোৱাটছআপতে ফটো মাৰি পঠিয়াব লাগিব অ'কে ঠিক আছে আই এম নট গেটিং কুৱেশ্যনছ নাও আই হোপ আই হেভ এক্সপ্লেইনড ইট টু ইউ অল এবাউট দিছ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব টিল নাও মেনি আৰ ৱাচিং আপোনালোকৰ যদি কিবা সুধিব আছে সুধি লওক Students, if you have any doubt, any more doubt, you can just ask me. Ramu Bora, what are the routine? Routine to apnalokok janua hobo de, routine to apnalokok janua hobo etia noy. Dudin din man pasote routine to paye jabo. My child is in KGB, is there exam on WhatsApp? If yes, then what type of questions are there? So, যেনেকে পৰীক্ষাবোৰ হয় অফলাইন পৰীক্ষা কেনেকে হয় আমি স্কুললৈ গৈ মেলি কুৱেশ্যন পেপাৰ্ছবোৰ পাওঁ তেনেকুৱাহে পৰীক্ষাবোৰ হ'ব অ'কে ইট উইল বি চেম ইন দেট ৱে অনলি অনলি দ্য ডিফাৰেঞ্চ ইজ দেট দ্য কুৱেশ্যনছ উইল বি চেণ্ড ইন হোৱাটছআপ অ'কে ৰুটিন কেতিয়া দিব ছাৰ ক্লাছ টু ৰুটিন দিব এতিয়া তোমালোকৰ ৰুটিনটো এতিয়া আমি ৰুটিনটো বনাই আছোঁ ৰুটিনটো আপোনালোকক জনাই দিয়া হ'ব দেই এইটো নহয় যে ৰুটিনটো বনাই হৈ গ'ল কাইলৈৰ পৰা এক্সাম আছে তেনেকুৱা নহয় অ'কে তো ৰুটিনৰ পাছত ৰুটিনটো এনেকুৱা বনাব যাতে আপোনালোকৰ সেই ৰুটিনটো দিয়াৰ পাছতে এসপ্তাহ বা 10 দিনমান আপোনালোকৰ সময় যাতে থাকে
দশদিনমান নহলেও এট লিষ্ট 1 week মান আপোনালোকে পাব দেই ফটো মাৰি দিব বিমান চন্দ্ৰ দাস ছাৰ ক্লাছ কেজি এক্সাম কেনেকুৱা হ'ব ফটো মাৰি দিব লাগিব নেকি ইয়েছ হোৱাটছআপতে ফটো মাৰি দিব লাগিব ফটোবোৰ ক্লিয়াৰ হ'ব লাগিব দেই ছাৰ আই এম অস্মিতা ঘোষ মাই কোড নাম্বাৰ ইজ S00927 এতিয়া এই এই মেছেজটো মই নুবুজিলোৱেই অস্মিতা ঘোষ ফ্ৰম ক্লাছ 5 ছেকশ্যন বি মাই কোড নাম্বাৰ ইজ এইটো মই বুজি নাপালোঁ দেই তোমালোকে মোক জনাই দিবা তুমি জনাই দিবা অস্মিতা ঘোষ জাষ্ট এক্সপ্লেইন মি দিছ ওৱান গুড ইভিনিং ছাৰ অ'কে এইটো মই বুজালোঁ অ'কে এতিয়া মই বুজাম ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে ষ্টুডেণ্টছবোৰ এতিয়াও বহুত কম আছে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে গুগল ক্লাছৰুমত পৰীক্ষা দিবা নহয় জানো গুগল ক্লাছৰুমত পৰীক্ষা দিবা তোমালোকে চ' তোমালোক এতিয়া অনলাইন আহি যোৱা গুগল ক্লাছ এইটো আমাৰ ইউটিউবত মোৰ চেনেলটো টাইপ কৰা আৰু অনলাইন আহি যোৱা ক্লাছ এইটৰ ষ্টুডেণ্টছ ষ্টুডেণ্টছবোৰে গম পায় বাৰু দে হেভ অলৰেডি গিভেন এক্সাম থ্ৰু ইন গুগল ক্লাছৰুম চ' দেৰ আৰ ষ্টিল চাম অফ দ্য ষ্টুডেণ্টছ হেভ নট গিভেন চ' দ'জ হু হেভ ডাউট জাষ্ট কাম লাইভ নাও ক্লাছ ছেভেন ক্লাছ ছিক্স টু ক্লাছ টেন ষ্টুডেণ্টছ ক্লাছ ছিক্স টু ক্লাছ টেন আৰ ইউ দেৰ ক্লাছ নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে মই অলৰেডি বুজালোঁ আপোনালোকক আপোনালোকৰ পৰীক্ষাটো হোৱাটছআপ হোৱাটছআপতে হ'ব আপোনালোকে ফটো মাৰি আনচাৰ্ছবোৰ চেণ্ড কৰিব লাগিব কুৱেশ্যন পেপাৰবোৰ আপোনালোকক আধা ঘণ্টা আগতে আধা ঘণ্টা বা 20 মিনিটছ আগতে আপোনালোকক পঠিয়াই দিয়া হ'ব যাতে আপোনালোকে ৰেডি হৈ থাকিব পাৰে কিন্তু ছাবমিট কৰিব লাগিব এই যিটো টাইম লিমিট থাকিব সেই টাইম লিমিটত ছাবমিট কৰিব লাগিব দহটা বজাত হোৱাটছআপ গ্ৰুপটো অ'পেন কৰি দিয়া হ'ব 10:00 বা 9:50 অ'পেন কৰি দিয়া হ'ব আপোনালোকে অ'কে sir how to write literature in google classroom etia google classroom on kenekoi literature subjects bur likhiba etia google classroom on tumaloke ki koriba type koribo lagibo answers bur okay type koribo lagibo mobile ote thik ase how to write assamese in google classroom so for assamese you'll be given some অপশ্যনছ লাইক এড ফাইল য'ত তোমালোকে কি কৰিব লাগিব তোমালোকে জাষ্ট আনচাৰ্ছবোৰ হয়তো পিকচাৰ চেণ্ড কৰিব লাগিব নহবা তাত অপশ্যনেল টাইপ কুৱেশ্যনছ থাকিব অপশ্যনছবোৰ ছিলেক্ট কৰিলে হৈ যাব অ'কে সুভাষ চন্দ্ৰ দে ছাৰ যিটো কোডৰ কথা কৈ আছে সেইটো হ'ল স্কুলৰ পৰা দিয়া কোড মই বুজি নাপালোঁ এতিয়া সেই কোডটো এই লাইভ ছেশ্যনৰ লগত কেনেকৈ মানে ৰিলেটেড হয় মই বুজি নাপালোঁ ছাৰ ক্লাছ ওৱানৰ আনচাৰ শ্বীট কেনেকৈ দিব লাগিব তোমালোকে ফটো মাৰি দিব লাগিব সমীৰ শৰ্মা প্লিজ চেক আৱাৰ হোৱাটছএপ আই হেভ চেণ্ট ইউ এ ডাউট হিহি এতিয়া হিহি কোন হয় ছাৰ আৱাৰ জি কে বুক ৱেৰ উইথ আৱাৰ টিচাৰ প্ৰীতিশা শইকীয়া ক্লাছ 5B so come and collect it from the school
Okay, your GK books are here only in the school only. Is it clear? You send your father to the school. Sharma, my daughter Anushka Sharma is in class 4. Is her examination will be held on Google Classroom? Hello sir, good evening. This is Rupen Sharma. My daughter is in class 4A. Is her examination will be held on Google Classroom? No, already I have told. I think you have entered late in the live class. From nursery to class 5, nursery to class 5 is Google Classroom, not a website. So, you can see the question paper. Question paper is a question paper. Question paper is a question paper. Okay, student, complete the photo. WhatsApp group is a question. WhatsApp group is a question. Okay. So, if you subscribe to my channel, subscribe to my channel. Okay. Can we send PDF file or answer sheets, Sanvi Devnath, class 2B in WhatsApp? Yes, PDF file puthiyale bohote bhal, scan kori puthiya diba. Okay, scan kori puthiya diba. Thank you, sir. For example, English or answer, English, English or answer, results. Answer will type question answers. Acha, Roma Roy. Okay, if you are from, if you, I think you are in class 7 right now. Okay, so yeah, you have mentioned here from class 7. So now your answer, some questions may be there where need to be typed. Okay, where it is need to be typed. For example, fill in the blanks. You'll be getting the fill in the blanks, and just below the fill in the blanks, you will be there will be one area where it will be written as your answer. That likha lagibo your answer. That click koriba lagibo. Your answer jod likha ase that click koriba. That click kori. Tumaloke dekhiba that likhar karone cursor to blink hoi thakibo. Cursor mobile to use koi answer to type koi diba. Okay. ঠিক আছে লিখিব লাগিব লং আনসারে হোক শর্ট আনসারে হোক জিয়ে হোক লিখিব লাগিব ওকে সো আমি চাও আমি চাই আছো এতিয়া যাতে মাল্টিপল চয়েস টাইপ কোয়েশ্চন যদি থাকে তোমালোকে চুজ কৰিলে হৈ যায় ওকে তোমালোকে যাতে লিখি মেলি যাতে নিদিয়া টাইপ কৰি দিলেও হ'ব বেছি দীঘল প্ৰশ্নবোৰ দিয়া নাই হৰু হৰু প্ৰশ্নবোৰে দিয়া হৈছে Drugosity Soikya, sir, class 7 we have to write in MCQ. Yes, maybe there might be some MCQ question. Okay, there may be some MCQ questions, there may be some multiple choice type questions, it depends. Okay, it depends on the subject. Bujhi paisa na tumhe loge answer board choose koribo para যদি ফিল ইন দা ব্ল্যাঙ্কস থাকে তাত টাইপ কৰিব লাগিব আনসারস বোৰ ওকে আৰু যদি শর্ট আনসার থাকে তাত এক লাইন দুই লাইন লিখিব লাগিব ওকে মোবাইলতে কৰিব লাগিব সব হাউ মেনি এক্সামস মিনা ভাগাত হাউ মেনি এক্সামস উইল বি হেল্ড ইন ওয়ান ডে অনলি ওয়ান এক্সাম উইল বি হেল্ড ইন ওয়ান ডে ওকে অনলি ওয়ান এক্সাম হয়তো মর্নিং হ'ব পাৰে বা ইভিনিং হ'ব পাৰে এতিয়া জুনিয়ৰ ক্লাছেছৰ আপোনালোকৰ যদি জুনিয়ৰ ক্লাছেছৰ ফৰ এক্সাম্পল ক্লাছ ওৱান নাৰ্চাৰীৰ পৰা ক্লাছ ফাইভলৈকে যদি মৰ্ণিঙত হৈছে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে ইভিনিঙত হ'ব অ'কে অ'কে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে মই ইয়াত ষ্টুডেণ্টছবোৰ দেখা পোৱা নাই
only 83 students are there. Only 83 students are there from class 6 to class 10. Of all 83 students, nai. Jeta tomaloke ahiba live or tetia hai moi ei live doubts bro moi clear korim. Right from class 6 to class 10, tomaloke kenekoi porikha diba Google Classroom or diba tu. To tomalokor karone separately eta live session ta moi banam. Okay. Live session ta moi belekke banam. Aji moi message dim kon dina banam. হয়তো কাইলৈ মই বনাম চাপ্টাৰ ইছি আমাৰ গুগল ক্লাছৰুমত এক্সাম নহয় নেকি নে কালিৰ নিচিনা জিমেইলত এক্সাম হ'ব এতিয়া জিমেইলত এক্সামটো হোৱা নাই তোমালোকৰ গুগল ক্লাছৰুমতে হৈছে প্ৰশ্নবোৰ বনোৱা হৈছে গুগল ক্লাছৰুমতে বুজি পাইছা নাই জিমেইলত কেতিয়াও এক্সাম নহয় জিমেইলত জাষ্ট তোমালোকে লিংকটো পাইছা ঠিক আছে চাপ্টাৰ ইছি ইউ উইল বি গেটিং দ্য কুৱেশ্যনছ ইন জিমেইল চামটাইমছ অৰ ইট মে বি ডান থ্ৰু গুগল ক্লাছৰুম এতিয়া মই তোমালোকক বুজাম বাৰু এতিয়া মই এই বস্তুটো মই ইয়াত দেখা নাই অনলি 85 ষ্টুডেণ্টছ আৰ দেয়াৰ এতিয়া 85 অকল 85 ষ্টুডেণ্টে মই কেনেকৈ বুজাম বাৰু ফ্ৰম ক্লাছ 6 টু ক্লাছ 10 কেনেকৈ তোমালোকে এক্সামটো এটেণ্ড কৰিবা কেনেকৈ কোডটো পাবা এই বস্তু মই তোমালোকক মই লাইভ ছেশ্যনত বুজাম নেক্সট লাইভ ছেশ্যনত অ'কে মই আজি নুবুজাওঁ আজি অকল 82 ষ্টুডেণ্টছহে আছে দেৰ ইজ অনলি 82 ষ্টুডেণ্টছ নাও মীনা জেচি ভগত ছাৰ ইজ দেৰ এনি ফিক্স টাইম টু ছাবমিট কুৱেশ্যন পেপাৰ আপোনালোকে দেখা পাই যাব যে কুৱেশ্যন পেপাৰ কুৱেশ্যনটো দুঘণ্টা হ'ব নে ডেৰ ঘণ্টাৰ হ'বগৈ এটা কুৱেশ্যন পেপাৰ লিখিব লিখা থাকিব কুৱেশ্যন পেপাৰত যিটো লিখা আছে তাৰ মতে আপোনালোকে আনচাৰবোৰ দিব লাগিব চ' আই এম এণ্ডিং মাই লাইভ ছেশ্যন ৰাইট নাও আই হেভ টু ইনফৰ্ম অল দ্য ক্লাছ ষ্টুডেণ্টছ ফ্ৰম ক্লাছ ছিক্স টু ক্লাছ টেন জুনিয়ৰ ছেকশ্যন অৰ জুনিয়ৰ ক্লাছেছ অৰ নাৰ্চাৰী টু ক্লাছ ফাইভলৈকে মই আকৌ কৈ আছোঁ আপোনালোকৰ হোৱাটছআপতে পৰীক্ষা হ'ব ঠিক আছে হোৱাটছআপতে পৰীক্ষা হ'ব পৰীক্ষাৰ আধা ঘণ্টামান আগতে বা বিছ মিনিটমান আগত আপোনালোকে কোডটো পাব হোৱাটছআপ গ্ৰুপতে পাব কোড চৰি নট কোড কোড নহয় এই কুৱেশ্যন পেপাৰটো পাব ঠিক আছে এই কুৱেশ্যন পেপাৰটো পোৱাৰ পাছত আপোনালোকে আৰম্ভ কৰি দিব কিন্তু কুৱেশ্যন পেপাৰত যিটো টাইম লিখা থাকিব সেই টাইমৰ ভিতৰতে আপোনালোকে ছাবমিট কৰিব লাগিব টাইমটো পূৰা বোলে দুঘণ্টা টাইম দিছে তো দুঘণ্টা কমপ্লিট হৈ গ'ল যেনিবা হোৱাটছআপ গ্ৰুপটো খুলি দিয়া হ'ব হোৱাটছআপতে আপোনালোকে চেণ্ড কৰিব অ'কে তো এগেইন আই উইল বি চেণ্ডিং মেছেজ টু অল দ্য ক্লাছ ফ্ৰম ক্লাছ ছিক্স টু ক্লাছ টেন টু কাম লাইভ আজিও এতিয়াও সময় আছে 8টামান বজাত মই আকৌ লাইভ আহিম 8টা বজাত 8 PM আই উইল বি লাইভ এগেইন ফৰ অল দ্য ষ্টুডেণ্টছ অফ ক্লাছ ছিক্স টু ক্লাছ টেন Since they will be giving their exam in Google Classroom, you should know how to join the class. Okay, you should know how to get your question paper. Question paper e dekha na pale tumaloke porikha kene kariba. So question paper to dekha kene kai baba moi etu bostu tu bujam. Mobile or screen tu ulai mili dhuniya ke bujam. To kindly tumaloke 8ta bajat ako ahiba. Moi live ahim ako 8ta bajat. Thik ase? Okay then, bye bye all of you. I hope I have solved your problem.